বিৰাজ কৰিছে ধেমাজি জিলাৰ বৰদলনিত। বৈদিক সনাতন সমাজৰ 54 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ ব্যাপক প্ৰস্তুতি। অসম বৈদিক সমাজ, ধেমাজি জিলা বৈদিক সনাতন সমাজ আৰু বৰদলনী আঞ্চলিক সমিতিয়ে 54 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ আয়োজন কৰিছে। তিনিদিনীয়া কাৰ্যসূচীৰে অহা 3, 4, আৰু 5 ফেব্ৰুৱাৰীত বৰদলনী বৰুৱা পথাৰ ডিম্বেশ্বৰ আঁতৰ ক্ষেত্ৰত অনুষ্ঠিত হ'ব বৈদিক সনাতন সমাজৰ অধিৱেশন। জাতি, বৰ্ণ, ধৰ্ম, ভাষা নিৰ্বিশেষে গুৰুজনাৰ আদৰ্শৰে একতাৰ দোলেৰে সকলোকে বান্ধি ৰাখিবলৈ প্ৰয়াস কৰি অনুষ্ঠিত কৰা অধিৱেশনত দিহানাম, ভাগৱত পাঠ, শংকৰ নৃত্য, শোভাযাত্ৰা, ধৰ্মীয় আলোচনা আদি অনুষ্ঠিত হ'ব। অসমৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱৰ লগতে উপস্থিত থাকিব আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। সকলো ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি কামনা কৰিছে উদ্যোক্তাই। অসম বৈদিক বৈষ্ণৱ মহাসভা আৰু ধেমাজি জিলা বৈদিক সনাতন সমাজৰ উদ্যোগত আমাৰ বৰদলনী আঞ্চলিক সৌজন্যত বৰুৱা পথাৰ গাঁৱত আমাৰ তিনিদিনীয়া কাৰ্যসূচীৰে আমাৰ 3, 4, 5 ফেব্ৰুৱাৰী 19, 20, 21 মাহত আমাৰ তিনিদিনীয়া কাৰ্যসূচীৰে আমি হেৰি কৰিছোঁ, আমাৰ অধিৱেশনৰ প্ৰস্তুতি চলাইছোঁ। আমাৰ ইয়াত সত্ৰাধিকাৰ, আমাৰ মাজুলী আউনীআটী সত্ৰাধিকাৰ প্ৰভু পীতাম্বৰ দেৱ গোস্বামীক আমি মুখ্য উপদেষ্টা মানে হিচাপে লৈ আমি প্ৰতি জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে একেদাৰে এনাজৰিয়ে গোট খোৱা হেতুকে আমি এখন ধৰ্ম আলোচনী সভা প্ৰস্তুত কৰিবলৈ আগবাঢ়িছোঁ। সেইকাৰণে সকলো ৰাইজক আমাৰ এই 3টা কাৰ্যসূচীত থাকিবলৈ আমি বিনম্ৰভাৱে অনুৰোধ জনোৱা হৈছে। ধন্যবাদ। ফেব্ৰুৱাৰী 2, 3, 4 ফেব্ৰুৱাৰীত আমাৰ বৰদলনী বৰুৱা পথাৰত ধেমাজি জিলা বৈদিক সনাতন সমাজৰ এই 54 বাৰ্ষিক অধিৱেশন হ'ব। আমি এই অধিৱেশনস্থলীৰ পৰা আমি সকলো বৰ্ণ, ধৰ্ম, বিভিন্ন ভাষা ভাষী একগোট কৰি আমি যাতে একতাৰে দোলেৰে গুৰুজনাৰ আদৰ্শৰে যাতে আমি মানুহখিনিক একতাৰ দোলেৰে আমাৰ সমাজখন উন্নতি দিশত আগবঢ়াই নিব পাৰোঁ, তাৰ কাৰণে আমি পদক্ষেপ ল'বলৈ চেষ্টা কৰিম আৰু কৰি যাম। কেনেধৰণৰ কাৰ্যসূচী থাকিব? কাৰ্যসূচীখন মানে আমাৰ বিভিন্ন ধৰণৰ, আমি বিভিন্ন জনজাতিসকলৰ লগত লৈ বিভিন্ন ধৰ্ম অনুষ্ঠানৰ ধৰক শোভাযাত্ৰা, দিহাৰ নাম প্ৰতিযোগিতাৰ, তাৰপিছত আকৌ আহিল ধৰ্মীয় আলোচনাৰ মাজেৰে যাতে আমি সমাজখনক একতা দোলেৰে বান্ধ খুৱাব পাৰোঁ, সেইটো চেষ্টা আমাৰ প্ৰধান পদক্ষেপ। An online learning app. এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জেডাবলি, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।